মোৰ নাম শ্ৰী বলিন দাস। মই শ্ৰী শ্ৰী বিষ্ণুচন্দ্ৰ দেৱ গোস্বামী এছ চি মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক। আপোনাৰ বিদ্যালয়খন কেতিয়া প্ৰতিষ্ঠা হৈছিলে? আমাৰ বিদ্যালয়খন 1/1/1994 চনত প্ৰতিষ্ঠা হৈছিল। তাৰপিছত আপোনালোকৰ ৰিকগনেশ্যন কেতিয়া হৈ গ'ল? আমাৰ ৰিকগনেশ্যন ইছ্যু ডেট 01/01/2006, ইছ্যু ডেট 29/6/2006। তাৰপিছত তাৰমানে আপোনালোকৰ ৰিকগনেশ্যনটো 1/1/2006 হৈছে, মাত্ৰ ইছ্যু ডেটটো কেইমাহমান পিছত হ'ল। এতিয়া কথা হ'ল যে বিগত বছৰবিলাকত, বিগত যিবিলাক 2017 চন বা 2018 চনৰ যি আইন সংশোধন হৈছে, বহুত স্কুলত মানে প্ৰাথমিক বিদ্যালয় লোৱাৰ প্ৰাইমেৰীয়ে হওক আপাৰ প্ৰাইমেৰী হওক ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছে পাদেশিকীকৰণৰ কাৰণে। আপোনালোকৰ হ'লনে নহ'লে? আমাৰ তেনেদৰে নহ'লে। আমাৰ মাজত এটা লক্ষ্মণৰেখা টানিলে শিক্ষা বিভাগৰ 17 চনৰ যিখন আইন, সেই আইনখনে 6/5ৰ পাৰ্থক্য নিৰ্ণয় কৰি আমাক আওতাৰ বাহিৰত ৰাখি যিসকল বিদ্যালয়, যিখিনি বিদ্যালয়ে 1/1/2005ৰ ভিতৰত অনুমতি আৰু স্বীকৃতি লাভ কৰিছিল, তেওঁলোকক আওতাৰ ভিতৰলৈ নি তেওঁলোকক এতিয়া ফিল্ড ভিজিট কৰিছে, কিন্তু আমি তাৰ পৰা বঞ্চিত হৈ আছোঁ। এতিয়া আপোনাৰ বিদ্যালয়ত মই আহি দেখিছোঁ আপোনাৰতো যথেষ্ট ছাত্ৰ ছাত্ৰী ইয়াতে আছে। চৰকাৰী নৰ্মছমতে এখন এম ই স্কুলত কিমান ছাত্ৰ ছাত্ৰী থাকিব লাগে পাদেশিকীকৰণৰ কাৰণে? পাদেশিকীকৰণৰ কাৰণে চৰকাৰী নৰ্মছমতে 35 জন ছাত্ৰ ছাত্ৰী থাকিব লাগে। 35? আপোনাৰতো বিদ্যালয়ত মই বহুতখিনি ছাত্ৰ ছাত্ৰী দেখিছোঁ। আমাৰ বিদ্যালয়ত এতিয়া 71 জন ছাত্ৰ ছাত্ৰী আছে। 71 জন? আগৰ গীবত কেইটা বছৰতো ক'ব নালাগে, 82-90 এনেকুৱা হয় প্ৰতি বছৰে। ইমানখিনি আমাৰ ছাত্ৰ ছাত্ৰীৰ প্ৰব্লেম আমাৰ নাই। গতিকে আপোনাৰ শিক্ষক কেইজন আছে এতিয়া? আমাৰ শিক্ষক এতিয়া 5 জন আছে। 5 জন শিক্ষক আছে। এই 5 জন শিক্ষকৰ ধৰি লওক 5 জন শিক্ষকে ধৰক দায়িত্ব সহকাৰে পঢ়ুৱাইছে বুলি আপুনি ভাবেনে? নহয়, মই নিশ্চয় ভাবোঁ। কিয়নো যদি 5 জন শিক্ষকে নিষ্ঠা সহকাৰে ইয়াত পাঠদান নকৰিলেহেঁতেন, নিশ্চয় আমি আমাৰ ইমানখিনি ল'ৰা ছোৱালী আমি পঢ়ুৱাবলৈ সামৰ্থ্যৱান হ'ব নোৱাৰিলোহেঁতেন। বহুতে কৈ থাকে যে ভেঞ্চাৰ স্কুলবিলাক মানে শিক্ষা ব্যৱস্থাত এটা বোজা হিচাপে গণ্য কৰা যায়, এইখিনি যেন নিজে নিজে কাঠফুলাৰ দৰে গজি উঠিছে, নিজে নিজে হৈছে, বা এইখিনি যেন আমাৰ সমাজত কোনো এটা অৰিহণা নাই, এনেকুৱা এটা প্ৰকাশ কৰিব বিচাৰে। কিন্তু আজি চৰকাৰী বহুখিনি বহু বিদ্যালয়ত শিক্ষকৰ অনুপাতে ছাত্ৰ ছাত্ৰী নাই, তেনেস্থলত আপোনাৰ বিদ্যালয়ত ইমানখিনি ছাত্ৰ ছাত্ৰী আছে। আপুনি এই ক্ষেত্ৰত আপোনালোকৰ মঞ্চ আছে, শিক্ষক কৰ্মচাৰী ঐক্য মঞ্চ আছে, বা বিভিন্ন ধৰণৰ দল সংগঠন আছে, বা চৰকাৰলৈ আপুনি কি আহ্বান জনাব কওকচোন আপোনাৰ? মই এই সুযোগতে এটাই আহ্বান জনাওঁ যে আমাৰ মাজত, ভাই ভাইৰ মাজত যিটো সীমা তৈয়াৰ কৰিছে, সীমাটো মাননীয় শিক্ষামন্ত্ৰী তথা মুখ্যমন্ত্ৰী মহোদয়ে সেই সীমাৰেখাডাল মুচি সকলো বিদ্যালয়ক যাতে যিসকল বিদ্যালয় মানে পাদেশীকৰণৰ উপযুক্ত সেইসকল বিদ্যালয়ক পাদেশীকৰণ কৰি আমাৰ এই অঞ্চলটোৰ লগতে ছাত্ৰ ছাত্ৰীসকল আৰু অনুষ্ঠানটোৰ যাতে ভৱিষ্যত উন্নতি কামনা কৰে, মোৰ এই প্ৰাৰ্থনা। এতিয়া আপোনাৰ বিদ্যালয় দেখিছোঁ ছাত্ৰ ছাত্ৰী অনুপাতে এটা ধৰি লওক যিটো আটকধুনীয়া গৃহ হ'ব লাগিছিলে, ঘৰ দুৱাৰবোৰ যথেষ্ট ভাগি ছিগি আছে। এই ক্ষেত্ৰত আপোনাৰ তেনেধৰণৰ ঘৰ দুৱাৰ সাজিবৰ কাৰণে আপোনালোকক যি কৰ্তৃপক্ষই কিবা যোগাযোগ কৰিছেনে নাই, বা কিবা সহায় জনাইছেনে? কৰ্তৃপক্ষই যোগাযোগ কৰা নাই, কিন্তু আমি যোগাযোগ কৰি বিফল হৈছোঁ। কি কাৰণে আমি বিফল হৈছোঁ ক'ব নাই, আমি যিটো পৰিণতি চেষ্টা কৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ লগতে অনুষ্ঠানটো যদি আমাৰ ধুনীয়া হয় তেতিয়া পৰিৱেশটো সুন্দৰ হয়। আমি বাৰে বাৰে আবেদন নিবেদন কৰাৰ পিছতো কিন্তু উদ্ধতন কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো সহায় পোৱা নাই। আপোনাক ধন্যবাদ জনাইছোঁ।